Oh,
গানটো ভালে গাইছিল দেহি অ আমগাল কাটিলু আৰু চৰ্দু নুবে হাই অ হাকে গৰ হাকে মু তিন নম্বৰতে দছিল হাকে তো হবু বহুত বহুত লক্ষণ থাকে না চুলি কোনকেইটা মূৰ্কতা খৰমতি এৰা ভৰি আকাল মেচা এনে তিৰি আছে যদি নি সৰ ভগৱন নি বেচা লক্ষণ প্ৰত্যেকৰে আছে যদিও তাৰ কম বেছি কৃষ্ণা কুটান্তা দাঁতৰ গুণ কেট কেট কৰে কলা হলিও এটা বিধৱা যুগত কৰে আশ্ৰমতে কপাল উঠা হলে ইয়াতে বিধৱা যোগত কৰে আৰু আছে কিছুমান যেনে হান্থিতে গাৰ চৰণ চতাচতি ফুটে তাৰ পৰহ স্বামী আয়ু ফুটে বুলি কৈ আছে কিছুমান তিৰতা খোজকাঢ়ি মতং মত শব্দ উঠি যায় সেই শব্দৰ লগে লগে স্বামী আয়ু ফুটা বুলি আমাৰ আছে কৈ আছে জল দিয়া মাত্ৰে যি নাৰী চৰণ মুখে জানিবা এইটো নাৰী স্বামী বোলে দৈব্যে নাৰাখে বুলি কৈছে কিছুমান তিৰতা ভৰি ধোৱা লক্ষণত চিনি পায় হয় ভৰি ধৰা তাৰ সুফল লক্ষণ আছে যেনে ওপৰৰ পৰা সুখে এটাটো ভাল যদি ভৰিখিনি ধোৱাৰ পৰা সুখে আহে এইটো বিধৱা যোগ কৰে এইবিলাক যোগ আছে এইবিলাক বিধৱা যোগ কিন্তু তাৰ ভিতৰত ভালৰ ফেৰে চৰকাৰে বিধৱা যোগ গোটেই বেয়া নহয় ভালে বেয়া লগেতো চলি আছে ভাল বেয়া লগেতো চলি আছে